নমস্কার মই কৰবিয়ে মোৰ অন্যতা ভিডলে সকলোকে স্বাগতম জনাইছো আৰু ফাইনালি নতুন ঘৰৰ পৰা আজি ব্লগ এটা আৰম্ভ কৰিছো তাকো ব্লগটো একেবাৰে মানে ইভিনিংৰ পৰাহে আৰম্ভ কৰিছো এতিয়া কেটা বাজিছে ঘড়ীটো অকমান আগতে চাইছিলোঁ এতিয়া 7টামান বাজিছে ইভিনিং ব্লগটো আৰম্ভ কৰাৰ বিশেষ এটা উদ্দেশ্য আছে আজি হৈছে আমাৰ কাৰণে এটা বিশেষ দিন দুইজনৰ কাৰণে আৰু আপোনালোকে হয়তো থাম্বনেইল লিখিও ধৰিব পাৰিছে আজি আমাৰ বিবাহ বাৰ্ষিকী কিন্তু দিনৰ পৰা মই ব্লগ কৰিবলৈ একেবাৰে সময় নাপালো যিহেতু নতুন ঘৰলৈ আহিলো শিফট হয় গতিকে ইটো বহুত বেছি কাম ওলাই আমি ঘৰলৈ মানে নতুন ঘৰটোলৈ শিফট হলো বিহুতে বিহুৰ কি গৰু বিহু দিনাখনে শিফট হলো কিন্তু বস্তুবিলাক ভৰালোহে তাৰপিছত আমি ধেমাজি গুচি গলো ধেমাজিৰ পৰা আমি অহা তিনিদিন চাৰিদিন হৈছে আৰু চাৰিদিনৰ আগত আহিলো আৰু লগত আমাৰ মাহঁত আহিছিলে দাদা বা আৰু বৌ তেনেকে ধেমাজিৰ পৰা ধেমাজিৰ পৰা আঠগৰাকী আহিছিলে আৰু চতিয়াৰ পৰা চতিয়া দাদাহঁতৰ বৌ দুগৰাকী আহিছিলে গতিকে এইকেইদিন আমাৰ ঘৰটো নতুন ঘৰটোত মানে মানুহে নধৰা হৈ আছিলে চ' ব্লগ মই কৰিমকৈ ভাবি থাকোঁতেই ব্লগ কৰা নহ'ল আৰু বিহুত বিশেষকৈ মই ব্লগ নকৰিলোঁ কিয় এখেতৰ ভৰিটোৰ অকণমান প্ৰব্লেম হৈ আছিলে ভৰিৰ মানে বেডমিণ্টন খেলোঁতে দুখ পালে ভালো হৈছিলে মাজতে কিন্তু ওপৰলৈ মানে আমি যিহেতু ছেকেণ্ড ফ্ল'ৰ হয় ছেকেণ্ড ফ্ল'ৰলৈ বস্তুবোৰ অনা নিয়া কৰি থাকোঁতেনে মানে ভাল হোৱা ভৰিটো মানে আকৌ অলপ বিষ হ'ল যিহেতু লিফ্টটো হোৱা নাই কমপ্লিট এতিয়াও গোটেই ফ্লেট হোৱা নাই ফ্লেটবিলাক হোৱা নাই কাৰণ কিছুমান ফ্লেটতহে মানুহ আহিছে সম্পূৰ্ণ মানে গোটেই এপাৰ্টমেণ্টটোত মানে মানুহবিলাক অহা নাই ফ্লেটলৈ চ' মানে কি হয় লিফ্টটো কমপ্লিট হোৱা নাই সেইকাৰণে আমি পূৰা বস্তু মানে ছেকেণ্ড ফ্ল'ৰলৈ উঠাওঁতে আৰু সহায় কৰিবলৈ মানুহকেইজনমান লৈছিলোঁ তেওঁলোকে গধুৰ বস্তুবিলাক দাঙিছে কিন্তু হ'লেও সৰু সুৰা বস্তু বহুত থাকে ঘৰ এখন শ্বিফ্ট কৰিলে গতিকে তেওঁ সেইটো কাৰণে মানে ভৰিটো লাহে লাহে বিষ হ'ল তাৰপিছত আমি মানুহ বিহু দিনাখন ধেমাজি গ'লোঁ বহাগৰ 1 তাৰিখে তেওঁ মানে ইমান দূৰ গাড়ী চলাই দিলে সেইকাৰণে ধেমাজিত আকৌ অকণমান ভৰিটো বিষ হ'ল চ' সেইকাৰণে ব্লগ নকৰিলোঁ আৰু ধেমাজিত ইমানেই বৰষুণ মানে ব্লগ কৰা মুড নাই আৰু ক'তো ফুৰিবলৈও নগ'লোঁ কিন্তু শেষৰ দুদিন যেনিবা গ'লোঁ আৰু ক'বালৈ মানে টিলিঙা মন্দিৰ যোৱা কথা আছিলে টিলিঙা মন্দিৰ গ'লোঁ সেইবিলাক চাগে হয়তো বহুতে মোৰ ফটো দেখিছে চ' বহুত বেছি পেক কৰি আছোঁ মই একদম ঘৰতে সাজি কাচি আজি বহি আছোঁ কাৰণ ৰাতিপুৱাৰ পৰা মানে আমাৰ একো আজি বিবাহ বাৰ্ষিকী যদিও একো মানে প্লেনিং কৰা নাছিলোঁ বা একো হেৰি কৰা নাছিলোঁ কিন্তু এওঁ ক'লে ঘৰতে অকণমানকৈ থুলমূলকৈ আৰু সৰুকৈ মানে আমাৰ এনিভাৰ্চাৰীটো পাতোঁ বুলি ক'লে চ' এওঁ বজাৰলৈ গৈছে এতিয়া ভাবকচোন সন্ধিয়া 7টা বাজিলে ইভিনিং 7টা বাজিলে কিন্তু এওঁ বজাৰলৈ গৈছেহে মই কিবা কিবি বোলে আজি পোলাও বনাই খুৱাব লাগে আৰু লগতে মাংস আনিবলৈ গৈছে চ' চাওঁচোন এওঁ কি আনে সেইখিনি বাৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বিশেষকৈ মই আজিৰ বিশেষ দিনটোত মানে যিমানেই যি নহওক এই দিনটো আমাৰ আৰু কেতিয়াও নাহে যিহেতু মানে আজি 2022ৰ 28 এপ্ৰিল গতিকে 2022 চনটোতো নাহে 2023 চনৰ আকৌ 28 এপ্ৰিল আহিব চ' মই ভাবিলোঁ এটা সৰুকৈ ব্লগ কৰোঁ আৰু আজিৰ দিনটোত আমি বিবাহ পাশত আবদ্ধ হৈছিলোঁ দুইজনে আজি 4 বছৰ হ'ল 4 বছৰ কেনেকৈ গ'ল গমেই নাপালোঁ এদিন দুদিনকৈ তেনেকৈ 4 বছৰ গুচি গ'ল আপোনালোকে আশীৰ্বাদ কৰিব আমি আগলৈও যাতে এইদৰে সদায় সুখেৰে দুইজনে মিলা প্ৰীতিৰে থাকিব পাৰোঁ নতুন ঘৰটোত আহিলোঁ যদিও সকলো বস্তু এতিয়াও ছেটেল হোৱা নাই কাৰণ এটা ঘৰ আকৌ তাৰ পৰা আনি বস্তুবিলাক ইয়াত ছেট কৰা মানে অকণমান টাইম লাগিব কিন্তু এইখিনি অকণমান কিবা কিবি কৰি থৈছোঁ আৰু এফালে লাহে লাহে এতিয়াতো মোৰ ব্লগত এইবিলাক দেখিয়ে থাকিব আৰু অফিচৰ পৰা আহি ভাগৰো লাগিছে এওঁ অকণমান ৰেষ্ট কৰি ল'লে ময়ো ল'লোঁ আৰু মোৰ এতিয়া ইমান দূৰ হ'ল আগতে য'ত নেকি মোৰ 20 মিনিটত মই ধুনীয়াকৈ অফিচ আপ ডাউন কৰিব পাৰোঁ এতিয়া মোৰ 1 ঘণ্টা লাগে মোৰ মানে একদম মাথা চাথা গৰম হৈ গৈছে যিহেতু এতিয়া গৰমৰ দিন আহিছে গুৱাহাটীত জানেই আপোনালোকে কেনেকুৱা গৰম কেনেকুৱা ট্ৰেফিক কিন্তু উপায় নাই নিজৰ ঘৰলৈ আহিছোঁ যেতিয়া এতিয়া এইখিনি মেনেজ কৰিব লাগিব এতিয়া মানে অফিচৰ পৰা আহি অকণমান সময় যদি ৰেষ্ট নকৰোঁ ইমান মানে গাটো কিবা বেয়া বেয়া লাগি থাকে গতিকে 1 ঘণ্টা যদি অফিচলৈ অহা যোৱা কৰোঁতে লাগে আৰু মোৰ কেইবাখনো গাড়ী চেঞ্জ কৰিব লাগে ডাইৰেক্ট গাড়ী নাপাওঁ মই চ' সেইবোৰ কথা আৰু সেইকাৰণে মানে ভাগৰ যোৱাই নাই লাহে লাহে ব্লগবিলাক দিবলৈ চেষ্টা কৰিম আপোনালোকে মৰমবোৰ দি যাব আৰু ব'লক তেনেহ'লে আজিৰ ব্লগটো আৰম্ভ কৰোঁ আৰু আপোনালোকে চাই থাকিব দেই শেষলৈকে বস্তু বাহিনী নোলোৱাকে মোক এৰি থৈ গুচি আহিছে
বস্তু দিনত বজাৰ কৰিবলৈ সময় নাই আৰু এনিভাৰ্চাৰি পাতিবলৈ সময় নাই এতিয়া আমাৰ তাৰিখটো যাবগে এতিয়া এনিভাৰ্চাৰি তাৰিখটো ফাইনালি আমাৰ ৰাইজে বজাৰ কৰি আনিছে এটা কি কি আনিছে চাওঁ মই বনাব লাগিব এতিয়া পোলাও বনাব লাগিব বুলে আৰু লগতে চিকেন আনিছে আৰু এতিয়া মাংস বনি আছে এফালে এফালে পোলাও হৈ গ'ল মই আজি হাজি কাছে কিচেনত সোমাইছোঁ এডাল মই ঘৰৰ পৰা লৈ আহিছিলোঁ মোক ইউনিভাৰ্চিটিৰ মানে হোষ্টেল ফেয়াৰৱেলত দিছিলে আৰু ইমান মৰমত মই হাঁচি থলোঁ তাৰপিছত এবাৰ যেতিয়া ঘৰলৈ গ'লোঁ ঘৰলৈ গৈ মই আলমাৰিটো খোলোঁতে এডাল পালোঁ তাৰপিছত মই ভাবিলোঁ লৈ যাওঁ আৰু এনেকৈ ধুনীয়াকৈ পিন্ধি আজি ফটো উঠিম আৰু এওঁ মোক চাবলৈ কোৱা নাই দেই ফাইনেল লুকটো কি কৰে এওঁ কিবা এটা কৰি আছে বেলুন চেলুন ফুলাই আছে চ' এইখিনি মোক পাছত দেখুৱাবলৈ কৈছে আপোনালোকক মই দেখুৱাম চাই থাকিব মই পাতিলা নাই কোনে পাতিলে এতিয়া ভগৱানে জানে বেলেগ বেলুন ফুলাইছে দেই ৰাইজে বেলেগ বেলুন ফুলাইছে দেই আমাৰ মানে কেমেৰামেনো নাই ভাল এখন ফটো উঠাব নোৱাৰিলোঁ আৰু ভিডিঅ' ভাল হোৱা নাই এনেই অকণ অকণ মানে মেমৰি হিচাপে থৈ দিছোঁ আৰু পিছত চাব পাৰিম আৰু এতিয়া মই ড্ৰেছটো চেঞ্জ কৰি লওঁ এইটো যিহেতু বগা কাপোৰ হয় লেতেৰা হ'ব ফটো মাৰিবলৈ পিন্ধি লৈছিলোঁ এতিয়া ভাত খাব লাগিব গতিকে ভাতৰ কাৰণে যা যোগাৰ কৰোঁগৈ চিঞৰি আছে হ'লে হ'ল বুলি এখনো ফটো ভালকৈ মাৰিব নোৱাৰিলা এতিয়া